ছানৰাইজৰ কথা। আমি যে একেলগে হাতত হাত ধৰি ফুৰিবলৈ যাওঁ বহু দূৰলৈ। এখন পথাৰ থাকে, এখন নদী আৰু অকণমান দূৰতে দুটা ডাঙৰ শিল। পোহৰ নহওঁতেই দুয়োৱে গৈ যে সেই শিল দুটাত বহি থাকোঁ। নদীখনৰ শীতল চেঁচা পানীখিনিয়ে যেতিয়া আমাৰ ভৰি দুখন চুই যায় আৰু সেই যে নাম নজনা চৰাইকেইটা, আৰু তাৰ পাছতে তোমাৰ কান্ধত মূৰটো থৈ সূৰ্যোদয়ৰ সেই মুহূৰ্তটোৰ বাবে অপেক্ষা কৰি থকা। আৰু সেই সময়খিনি যেন ইমান ধুনীয়া, বেলিটোও যেন অকণমান দেৰিকে আহিব বিচাৰে, যেন আমাক অকণমান সময় দিব বিচাৰে। আৰু তাৰ পাছতে ৰঙা বেলিটোৱে যেতিয়া লাহে লাহে ভুমুকি মাৰেহি, মই যে একেথিৰে চাই থাকোঁ। আৰু সদায় কিয় সেই সময়খিনিতে এজাক চেঁচা বতাহ লৈ বৰষুণ জাক আহে। এটুপ দুটুপ পানী মুখত পৰাৰ লগে লগে মই যেতিয়া তোমালৈ ঘূৰি চাওঁ, তুমি মোৰ ফালে চাই থাকা। কিন্তু আমিতো একেলগে ছানৰাইজ চোৱাৰ কথা আছিল ন? আমাৰ এই ধুনীয়া সপোনটো এদিন বাস্তৱ হ'ব, মই জানো। ৰবাচোন, বিহু আহিলে নহয়। ৰুমতে কেতিয়াবা ডাঙৰকে বিহু গান এটা লগাই দিওঁ, মানে বিহুটো ফিল কৰোঁ বুলি। পাছে হায়দৰাবাদেও কিন্তু হেল্প কৰিছে দেই। এইকেইদিন প্ৰায়ে কুলিৰ মাত শুনিয়েই আছে। আৰু জানা, তুমি নাথাকিলেও মানে কেতিয়াবা মই হেডফোনডাল লগাই বিহু গানকে শুনো। কিয় জানো তুমি কাষতে আছা যেন লাগে। বিহুটো তোমাৰ প্ৰিয়, মই জানো। তুমি যে কোৱা সপোনবোৰ কৈ যোৱা আৰু মই পূৰণ কৰি যাওঁ। এতিয়া মোৰ এটাই সপোন, আৰু সেয়া তুমি।